डबल मर्डरर हत्याकारी एतिया रंगा घरर आलोही सोमवारे डिब्रुगढ़त संघटित हुई दूटा चांचल्यकर हत्याकांड हत्याकारी राजीव सुक्रांग जेल सोमवार संघटित हुआ डिब्रुगढ़र बैरागीमत मलखुपसात लुमहर्षक हत्याकांडर अभियुक्त राजीव सुक्रांग अवशेष ग्रेप्तार करिले आरक्षीये पारिवारिक कंदलर भाड़ाघर मालिकसह निज पत्नीक हत्या करिसिल राजीव सुक्रांगे और यह समग्र घटना निज चकुरे प्रत्यक्ष करिसिल आठ बसरिया कणमानीटीये আৰু এই লুমহৰ্ষক হত্যাকাণ্ড সংঘটিত কৰিয়েই কণমানি কন্যাক লৈ পলাই গৈছিল ৰাজীৱ সুকৰাং ঘটনা পোহৰলৈ অহাৰ পাছতেই আৰক্ষী আৰম্ভ কৰিলে ক্ষিপ্ৰতাৰে তদন্ত সদী আৰক্ষীৰ সহযোগত ডিব্ৰুগড় আৰক্ষীয়ে অৱহেকত অভিযান চলাই আটক কৰিলে হত্যাকাৰী ৰাজীৱ সুকৰাঙক কালি আমাৰ ডিব্ৰুগড় জিলাত আমাৰ এটা ভাগ্যজনক ঘটনা সংঘটিত হ'ল যে এজন ভাড়াঘৰ মালিক আৰু এগৰাকী মহিলাৰ মৃতদেহ আমি দেখা পাইছিলোঁ মলকুবচাত এই সংক্ৰান্তত আমি কালি ইনভেষ্টিগেশ্যন কৰাৰ পাছত এই ঘটনাটোৰ লগত জড়িত যি ব্যক্তি ৰাজীৱ সুকৰাং তেওঁক শদিয়া শান্তিপুৰত লুকাই থকা অৱস্থাৰ পৰা আটক কৰা হ'ল আৰু এতিয়া তেওঁ প্ৰথমতে আমাৰ আজি তেওঁ জেল হাজতে প্ৰেৰণ কৰা হ'ল মদৰ নিচাত আছিলে কোনো কিবা আকস্মিক কিবা মদৰ নিচাত কাজিয়া সৃষ্টি হ'ল তাৰপিছত তেওঁ সংঘৰ সন্মুখত হত্যা কৰিলে ইমানেই আৰু আজিয়েই ডিব্ৰুগড় আৰক্ষীয়ে সদর থানালৈ আনিছিলে এইগৰাকী হত্যাকারী রাজীব সুকৰাঙক ডিব্ৰুগড় আৰক্ষীৰ তদন্ত অব্যাহত বৰ্তমান হত্যাকারী রাজীব সুকৰাঙক প্ৰেৰণ কৰা হৈছে জেললৈ ডিব্ৰুগড়ৰ পৰা মুক্তমণি হাজৰিকাৰ প্ৰতিবেদন ঈশান নিউজ।